ছাত্ৰ-ছাত্ৰীসকল অন্য এটা ভিডিঅ' লৈ তোমালোকৰ মাজলৈ আহিছোঁ। আজিৰ ভিডিঅ'টো তোমালোকৰ ক্লাছ 6ৰ ইংলিছ টেক্সট বুকৰ প্ৰথম লেসন আফটাৰনুন অন এ হিল এই লেসনটোৰ যিখিনি প্ৰশ্ন আছে প্ৰশ্নসমূহ আজি এই ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম তোমালোকৰ লগত। আহাছো এতিয়া আমি প্ৰশ্নসমূহ কি আছে চাই লওঁ। প্ৰথমতে চোৱা, লেটছ লাৰ্ন দ্য মিনিং অফ এ ফিউ ৱৰ্ডছ ফ্ৰম দ্য পয়েম। ইয়াত কেইটামান পয়েমটোৰ পৰা ৱৰ্ড দিয়া আছে আৰু মিনিংখিনি দিয়া আছে, চাই লোৱা। গ্লেডেষ্ট, হেপিয়েষ্ট, গ্লেডেষ্ট মানে আটাইতকৈ সুখী। ক্লিপছ হৈছে হাই এৰিয়া অফ ৰক উইথ এ ভেৰি ষ্টিপ ছাইড অফেন এট দ্য এজ অফ দ্য চি অৰ অ'চেন, মানে সাগৰ বা মহাসাগৰৰ পাৰৰ আটাইতকৈ ওখ ওখ শিলৰ গৰা, সেইবিলাকক ক্লিপ বুলি কোৱা হয়। মাৰ্ক, মাৰ্ক হৈছে টু শ্ব' দ্য পজিশ্যন অফ দ্য ছামথিং, কিছুমান বস্তুৰ পজিশ্যনক মাৰ্ক বুলি কোৱা হয়, মানে নিৰ্দিষ্ট ঠাইখিনি বুজাবলৈ মাৰ্ক বুলি কোৱা হয়। নেক্সট এক্টিভিটিত চোৱা, এনচাৰ দ্য ফলোয়িং কুৱেশ্যনছ। ইয়াত কেইবাটাও কুৱেশ্যন দিয়া আছে, এই কুৱেশ্যনখিনিৰ এনচাৰখিনি মই বহীত লিখি দিছোঁ, তোমালোকে তাৰ পৰা লিখি লোৱা। ইয়াত চাবা, নাম্বাৰ এ কুৱেশ্যন, হোৱাট আৰ দ্য ফিউ থিংছ ডেট দ্য পয়েট উইল চি হোৱাইল ষ্টেণ্ডিং অন এ হিল ইন দ্য আফটাৰনুন। কবিয়ে পাহাৰৰ ওপৰত আবেলি সময়ত থিয় হৈ কি বস্তু দেখা বুলি অনুভৱ কৰিব। এইটো এনচাৰ হৈছে হোৱাইল ষ্টেণ্ডিং অন এ হিল ইন দ্য আফটাৰনুন। যেতিয়া কবিয়ে আবেলি সময়ত পাহাৰৰ ওপৰত থিয় হৈছিল বা হৈ আছিল, দ্য পয়েট উইল চি ক্লিপছ, ক্লাউডছ, ফ্লাৱাৰ্ছ, গ্ৰাছ, লাইটছ। কবিয়ে সাগৰ বা মহাসাগৰৰ পাৰৰ ওখ ওখ শিলৰ গৰাবিলাক দেখিছিল, ক্লাউডছবিলাক দেখিছিল, ফ্লাৱাৰ্ছবিলাক দেখিছিল, গ্ৰাছ দেখিছিল আৰু লাইটবিলাক দেখা বুলি অনুভৱ কৰিব বুলি কৈছিল। নেক্সট চোৱা, হুৱেন উইল দ্য গ্ৰাছ ব' ডাউন এণ্ড ৰাইজ এগেইন। ইয়াত এনচাৰ হ'ব হুৱেন দ্য উইণ্ড ব্ল' দ্য গ্ৰাছ উইল ব' ডাউন। যেতিয়া বতাহ বলিছিল তেতিয়া ঘাঁহবিলাক হালি জালি তলফালে দৌ খাই গৈছিল। এণ্ড হুৱেন দ্য উইণ্ড পাছ দ্য গ্ৰাছ উইল ৰাইজ এগেইন। আকৌ যেতিয়া বতাহ শেষ গৈছিল তেতিয়া আকৌ ঠন ধৰি উঠিব বুলি কবিয়ে অনুভৱ কৰিছিল। মানে এই কবিতাটোত ফিউচাৰ টেন্সত কুৱেশ্যন এনচাৰখিনি দিয়া হৈছে আৰু ফিউচাৰ টেন্সতে আছে। নাম্বাৰ চিটো চোৱা, হোৱাট উইল দ্য পয়েট ডু অন দ্য হিল ইন দ্য আফটাৰনুন। আবেলি সময়ত পাহাৰৰ ওপৰত কবিয়ে কি কৰিব বুলি কৈছিল বা অনুভৱ কৰিছিল। ইয়াত এনচাৰ হ'ব দ্য পয়েট উইল টাচ 100 ফ্লাৱাৰ্ছ বাট নট পিক ওৱান। কবিয়ে বহুতো ফুল বা 100 ফ্লাৱাৰ্ছ তেওঁ দেখা পাইছিল, কিন্তু এটাও ছিঙা নাছিল। ৱাটছ দ্য ক্লিপছ, ক্লাউডছ, গ্ৰাছ উইথ কোৱাইট আইজ অন দ্য হিল ইন দ্য আফটাৰনুন। আবেলি সময়ত পাহাৰৰ ওপৰত শান্ত চকুৰে ক্লিপছ, ক্লাউডছ, গ্ৰাছ এইবিলাক তেওঁ অনুভৱ কৰিছিল বা দেখিছিল। ডি নাম্বাৰটো চোৱা, হুৱেন উইল দ্য পয়েট গ' হোম। কেতিয়া ঘৰলৈ যাব কবিয়ে। এনচাৰ হৈছে দ্য পয়েট উইল গ' হোম, ঘৰলৈ যাব কবিয়ে হুৱেন দ্য লাইটছ বিগিন টু শ্বয়িং আপ ফ্ৰম দ্য টাউন। টাউনৰ পৰা যেতিয়া লাইটবোৰ জ্বলি উঠা দেখা পাব তেতিয়া তেওঁ ঘৰলৈ যাব বুলি কবিয়ে কৈছে। ই নাম্বাৰটো চোৱা, হোৱাই ডু ইউ থিংক দ্য পয়েট উইল নট পিক এনি ফ্লাৱাৰ্ছ। কিয় কবিয়ে এটাও ফুল ছিঙা নাছিল। এনচাৰ হ'ব দ্য পয়েট উইল নট পিক এনি ফ্লাৱাৰ্ছ বিকজ চি লাভছ নেচাৰ এণ্ড ডু নট ৱান্ট টু হাৰ্ম ডেম। কবিয়ে প্ৰকৃতিক খুব ভাল পাইছিল, সেইকাৰণে তেওঁ এইবিলাক নষ্ট কৰিব বিচৰা নাছিল। এইখিনি হৈছে মেইন কুৱেশ্যন। তাৰ পিছৰখিনি চোৱা, নাম্বাৰ 2ত আছে
Write down the stanza from the poem that you like the most. তোমাৰ এই কবিতাটি তিনিটা ষ্টেঞ্জা দি আছে তিনিটা ষ্টেঞ্জাৰ ভিতৰত কোনটো তোমাৰ ভাল লাগে এইটো লিখিব দিছে এইটো তোমালোকে নিজে কৰিবা নেক্সট 3 নম্বৰত চোৱা read the following explanation of the 3 stanza of the poem given below. Identify the write the stanza number next to each explanation. মানে তিনিটা ষ্টেঞ্জাৰে এক্সপ্লেইন কৰাই আছে ইয়াত কোনটো ষ্টেঞ্জাৰ লগত কোনটো এক্সপ্লেইন মিলিব সেইটো আমাক নাম্বাৰিং কৰিব দিছে বা চিনাক্তকৰণ কৰিব দিছে প্ৰথমটো হৈছে the poet will look at cliffs and clouds and watch how the grass bow down because of the wind and rise again the next moment. এইটো হ'ব সেকেন্ড ষ্টেঞ্জা মই ইয়াত লিখি দিছোঁ তোমালোকে চাই ল'ব পাৰা কবিতাটি তাৰ পিছৰটো আছে the lights will begin to show up from the town when it gets dark. The poet will identify the lights that belongs to her place and return home. এইটো হ'ব থাৰ্ড ষ্টেঞ্জাৰ লগত মিলিব নেক্সট the poet will climb a hill in the afternoon. She will be happy to do so. She will see and touch the flowers that are in abundance in the hill, but she will not pick a single flowers. এইটো হ'ব ফাৰ্ষ্ট ষ্টেঞ্জাৰ লগত মই এইখিনি এক্সপ্লেইন কৰি দিওঁ আগৰ ভিডিঅ'টো তোমালোকক কবিতাটিৰ গোটেইখিনি মই এক্সপ্লেইন কৰি দিছোঁ অসমীয়াত ভাঙনি কৰি দিছোঁ গতিকে ইয়াত এইখিনি দিয়া নাই মই তোমালোকে আগৰ ভিডিঅ'টি চাই ল'বা নেক্সট 4 নম্বৰত আছে match the following ইয়াত মিলাব দিছে the poet a lot of flowers the grass lights আৰু right side আছে show up from the town will be on a hill in the afternoon are in the hill bows down and rise again. ইয়াত হ'ব the poet will be on a hill in the afternoon. আবেলি সময়ত কবিয়ে পাহাৰৰ ওপৰত তেওঁ আছিল a lot of flowers are in the hill. পাহাৰৰ ওপৰত বহুতো ফুল আছিল the grass bows down and rise again. ঘাঁহবিলাক বতাহত হালি জালি তলফালে দো খাই গৈছিল আৰু বতাহ শেষ হোৱাৰ পিছত আকৌ ঠনধৰি উঠিছিল লাইট শ্বো আপ ফ্ৰম দ্য টাউন আৰু টাউনৰ পৰা লাইটবিলাক জ্বলি উঠা তেওঁ দেখা পাইছিল এইখিনি আছিল 4 নম্বৰলৈ নেক্সট তোমালোকে গ্ৰুপ ৱৰ্কছ number 5 নম্বৰত চোৱা discuss with your friends what you have understood from the poem and share it with your class. মানে কবিতাটিৰ পৰা তোমালোকে কি বুজি পালা আৰু সেইখিনি বন্ধুবৰ্গৰ লগত আলোচনা কৰিব দিছে এইটো তোমালোকে নিজে কৰি ল'বা এইটো পৰীক্ষাত নাহে সিমান এটা দৰকাৰ নহ'ব number 6 write the rhyming words from the poem for the one given below. ইয়াত এটা এক্সাম্পল হিচাপে ৰাইমিং ৱৰ্ডছ দিয়া আছে মানে একে উচ্চাৰণ হোৱা শব্দবিলাক লিখিব দিয়ে ৰাইমিং ৱৰ্ডছ মানে হ'ল একে উচ্চাৰণ হোৱা একে প্ৰনাউন্সিয়েশ্যন হোৱা শব্দবিলাক ৱৰ্ডবিলাক তোমালোকক লিখিব দিছে ইয়াত মই লিখি দিছোঁ ব্ৰাউন টাউন ডাউন স্কাইজ ৰাইজ আইজ ৰান ছান ওৱান তাৰপিছত 7 নম্বৰত চোৱা read the following phrases from the poem cliffs and clouds watch the wind mark which must be mine. Here the poet has used a literary device called alliteration for special effect. মানে ইয়াত কিছুমান ৱৰ্ডৰ গ্ৰুপ দিয়া আছে মানে ইয়াত দুটা ৱৰ্ড দি আছে দুটা শব্দ দি আছে এটা গ্ৰুপ বুলি কোৱা হয় ফ্ৰেজেছ বুলি কোৱা হয় এই গ্ৰুপক শব্দৰ গ্ৰুপক মানে প্ৰথম আখৰটো একে আছে ইয়াত চি আছে ইয়াতো চি আছে মানে ক্লিপছ ক্লাউডছ ইয়াতে ডব্লিউ আছে ইয়াতে ডব্লিউ আছে ৱাটছ উইন ইয়াত এম আছে মাৰ্ক মাষ্ট আৰু মাইন তেনেকুৱা শব্দ কিছুমান তলত আমি লিখিব লাগিব ইয়াত ইলিটাৰেশ্যন মানে হ'ল ইলিটাৰেশ্যন is a literary device is the
repetition of consonant sound at the beginning of 2 or more words মানে দুটা বা তাতকৈ বেছি ৱৰ্ডৰ আৰম্ভণিৰ যিটো লেটাৰ ইয়াত কনসোনেণ্টেৰে আৰম্ভ হৈছে ব্যঞ্জন বৰ্ণ বুলি কয় কনসোনেণ্টক যিটো সি তো ভাৱেল নহয় মানে কনসোনেণ্ট হয় ইয়াতো ডব্লিউ তো কনসোনেণ্ট হয় এম তো কনসোনেণ্ট হয় মানে কনসোনেণ্টৰ দ্বাৰাই আৰম্ভ হৈছে ৱৰ্ডখিনি তাৰ পিছৰখিনি চোৱা ইয়াত লিখা আছে write down a few set of words using alliteration one is done for you আৰু তেনেকুৱা কিছুমান শব্দৰ গ্ৰুপ ইয়াত লিখিব দিছে ইয়াত এটা দিয়া আছে তল টাৱাৰ্স মানে টিৰে আৰম্ভ হৈছে টি টু কনসোনেণ্ট ঠিক তেনেকুৱাকৈ আমি লিখিব লাগিব মই ইয়াত দিছো গ্ৰীণ গ্ৰাছ বিগ বোট তাৰ পিছত ইয়াত দিছো বিগ বিল্ডিং এনেকুৱা তোমালোকে আৰু কিছুমান শব্দ লিখিব পাৰা নেক্সট ওয়া 8 নম্বৰত চোৱা I will be the gladest thing under the sun মানে কবিয়ে কৈছিল যে মই আটাইতকৈ সুখী হ'ম যেতিয়া মই সূৰ্যৰ তলত থাকিম মানে সূৰ্যৰ তলত মানে মুকলি ঠাইত যেতিয়া তেওঁ থাকিব তেতিয়া আটাইতকৈ সুখী অনুভৱ কৰিব these two lines from the poem এই দুটা লাইন কৰ পৰা দিছে পোয়েমটোৰ পৰা দিছে say that nature gives happiness to the poet আৰু নেচাৰ অনুভৱ কৰি তেওঁ প্ৰাকৃতিৰ ভালে চাই তেওঁ খুব মানে সুখী অনুভৱ কৰিছিল beside happiness nature gives us a lot of other things মানে কবিয়ে যিবিলাক বস্তু দেখি খুব সুখী অনুভৱ কৰিছিল ঠিক তেনেকুৱা কিছুমান বস্তুৰ নাম ৰাইট ডাউন এ ফিউ such thing তোমালোককো তেনেকুৱা কিছুমান নেচাৰেল বস্তুৰ নাম লিখিব দিছে যিটোৱে তোমাক কি কৰে মানে আনন্দ দিয়ে বা তোমাৰ উপকাৰ হয় তেনেকুৱা ধৰণৰ বস্তু লিখিব দিছে ইয়াত দি দিছো ওয়াটাৰ তো আমাৰ নেচাৰেলি হয় আৰু অক্সিজেন তাৰ পিছত ফুড মানে খাদ্য মেডিসিন মানে ঔষধ এখিনিও আমি প্ৰকৃতিৰ পৰাই পাওঁ নেচাৰৰ পৰাই আমি পাওঁ তাৰ পিছত চোৱা বি নাম্বাৰটো watch the wind blow down the grass and the grass rise the poet derives immense pleasure by looking at nature observe nature around you what attracts you say আৰু এইটো মানে কবি গৰাকীয়ে নেচাৰেলৰ মানে প্ৰকৃতিৰ যিবিলাক বস্তু দেখি সুখী অনুভৱ কৰিছিল ঠিক তেনেকুৱা তোমালোকৰো যদি তেনেকুৱা নেচাৰ ফালে নেচাৰৰ কিছুমান বস্তুৱে তোমালোকক এট্ৰাক্ট কৰে বা আকৰ্ষণ কৰে তেনেকুৱা ধৰণৰ বস্তু তোমালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব দিছে এইবিলাক পৰীক্ষাত নাহে তথাপিতো তোমালোকে বন্ধুবৰ্গৰ লগত আলোচনা কৰি ল'বা তাৰ পিছতো 9 নম্বৰটো চোৱা লুক এট দ্য পিকচাৰ্ছ এণ্ড ৰাইট ডেছক্ৰিপশ্যনছ এবাউট ইট মানে পিকচাৰ তলত এটা পিকচাৰ দি আছে পিকচাৰটোলৈ চোৱা আৰু ইয়াৰ ওপৰত বৰ্ণনা কৰিবলৈ দিছে ইউ কেন ইউজ দ্য আইডিয়াজ গিভন ইন দ্য বক্স আৰু তলত কেইটামান বক্সত ৱৰ্ড দিয়া আছে সেই ৱৰ্ড কেইটাৰ সহায় লৈ তোমালোকে পিকচাৰটো বৰ্ণনা কৰিব পাৰা ৱৰ্ড কেইটা হৈছে বিউটিফুল ছানৰাইজ তাৰ পিছত বিউটি অফ নেচাৰ বাৰ্ডছ স্লিপিং ব্ৰাইট সানি মৰ্নিং breathtaking view flowers and bloom vibrant colors nature at its best flowing water মানে প্ৰকৃতিমূলক এই সিনাৰীটো হয় এইখিনি ৱৰ্ড ইউজ কৰি তোমালোকে এই দৃশ্যটো ডেসক্ৰাইব কৰিব পাৰা বা বৰ্ণনা কৰি ল'ব পাৰা এইটো পৰীক্ষাত ইমান এটা দৰকাৰ নাই তথাপিতো তোমালোকে এইখিনি কৰি ল'বা তাৰ পিছত চোৱা ইয়াত দিছে 10 নম্বৰত find words related to nature in the grid and encircle them one is done for you ইয়াত কেইটামান লেটাৰ দিয়া আছে সেই লেটাৰখিনি মিলাই আমি ৱৰ্ড বনাব লাগিব ইয়াত এটা দিয়া আছে CLOUD এইটো ক্লাউড হয় তাৰ পিছত আমি এইকেইটা মিলাই লৈছো CLIFF এইটো আমি কবিতাটোত পাইছোৱে তাৰ পিছত সান SUN সান GRASS গ্ৰাছ তাৰ পিছত WIN তাৰ পিছত TABLE এইকেইটা ৱৰ্ড পালো আমি আৰু এই ৱৰ্ড কেইটা দি এতিয়া আমি সেন্টেন্স বনিব লাগিব নাও মেক সেন্টেন্স ইউজিং ইটস ৱৰ্ড যিকেইটা শব্দ পালো সেই শব্দকেইটা বা সেইকেইটা ৱৰ্ডেৰে আমি এতিয়া সেন্টেন্স বনাম প্ৰথমতে আমি কৰিছো গ্ৰাছ ইজ গ্ৰীণ এডালে লিখিবা ঘাঁহ সেউজীয়া sun the sun rises in the east
সূৰ্য পূবফালে উদয় হয় টেবুল এ কেট ইজ আণ্ডাৰ দ্য টেবুল এটা মেকুৰী টেবুলখনৰ তলত বা মেজখনৰ তলত আছে ক্লিফ দ্য পয়েট লুকছ এট এ ক্লিফ মানে কবিগৰাকীয়ে ক্লিফৰ ফালে চাই আছে বা লক্ষ্য কৰিছে উইণ্ড ইজ ব্লয়িং নাও এতিয়া বতাহ বলি আছে এনেদৰে তোমালোকে বেলেগো লিখিব পাৰা মই এইদৰে দি দিছোঁ চাই ল'বা তাৰপিছত 11 নম্বৰ ইন গ্ৰুপ ডিছকাছ উইথ ইউৰ ফ্ৰেণ্ডছ তাৰমানে ফ্ৰেণ্ডৰ লগত আলোচনা কৰিব দিছে how you can take care and nature you can use the ideas given in the cards মানে ইয়াত কাৰ্ডত কেইটামান কাৰ্ড দি আছে কাৰ্ডত কেইটামান শব্দ দিয়া আছে বা ৱৰ্ড দিয়া আছে সেইবিলাকৰ সহায় লৈ তোমালোকেও কেনেকৈ প্ৰকৃতি সংৰক্ষণ কৰিবা বা কেয়াৰ ল'বা তাৰ ওপৰত আলোচনা কৰিব দিছে এইখিনি তোমালোকে নিজে কৰি ল'বা তাৰপিছত নাম্বাৰ বিটো চোৱা look at the pictures মানে ছবিকেইটা চাব দিছে দিছ represent some activities for new nurturing a plan choose the appropriate words or phrase from the box and write them below the picture ইয়াত পিকচাৰ কেইটা যে দিয়া আছে তাত কেইটামান বক্স আছে সেই বক্স কেইটাত সাইডত থকা ওয়ার্ড খিনি কোনটোৰ লগত মিলিব পিকচাৰ অনুযায়ী হেতু আমি কৰিব লাগিব ইয়াত প্ৰথমতে চোৱা এই লৰাজনে কি কৰি আছে এটো হ'ব উইডিং মানে হল যিবিলাক অলাগতিয়াল খাবন হেখিনি তেও আতৰ কৰি আছে এটো হ'ব উইডিং তাৰ পিছত ইয়াত কি কৰি আছে মানে নিউট্ৰিয়েন্টস দি আছে ইয়াত নিউট্ৰিয়েন্টস হ'ব প্ৰভাইডিং নিউট্ৰিয়েন্টস মানে তেনেকুৱা ধৰণৰ প্ৰটিন জাতীয় বস্তু তেও দি আছে হাড় তেনেকুৱা ধৰণৰ তাৰ পিছৰ পিকচাৰটো চোৱা যে কি কৰি আছে ইয়াত ফেন্সিং দি আছে মানে বেৰ দি আছে যাতে নেকি গৰু ছাগলীয়ে খাব নোৱাৰে তেনেকুৱাকে তেও প্ৰটেকচন দি আছে তাৰ পিছত এটো হ'ব এটো কি কৰি আছে protecting ইয়াতে যিটো কাটি দিয়া না protecting from pests and disease মানে যাও কি কৰি আছে স্প্ৰে কৰি আছে মানে পোক পৰুৱাৰ যাতে নষ্ট কৰিব নোৱাৰে সেইকাৰণে কি কৰি আছে প্ৰটেক্টিভ কৰি আছে এইবিলাক দি আছে তাৰ পিছৰটো চোৱা যে এটা গছৰ পুলি এটা বা বীজ ৰোপণৰ পিছত কি হয় সূৰ্যৰ পোহৰ আমাৰ দৰকাৰ হয় ইয়াত হ'ব ইনচিউৰিং সাফিসিয়েন্ট সানলাইট এইটো হ'ব মানে সূৰ্যৰ পোহৰো দৰকাৰ তাৰ পিছৰটো চোৱা ওয়াটাৰিং ৰেগুলাৰলি মানে আমি গছৰ পুলিটো ৰোৱাৰ পিছত আমি কি নিত্য নৈমিত্তিকভাৱে আমি পানীৰ ব্যৱস্থাও কৰিব লাগে তেতিয়াহে ভালদৰে ঠন ধৰি জি উঠিব তাৰ পিছত চোৱা নাম্বাৰ 12ত আছে ড্ৰ এ সিনাৰী তোমালোকে ইয়াত এটা নেচাৰেল সিনাৰী এটা ড্ৰয়িং কৰিবা তাৰ পিছত ডেসক্ৰাইব দা পিকচাৰ টু ইউৰ ফ্ৰেণ্ড উইথআউট শোয়িং ইট টু হিম যেতিয়া তোমালোকে পিকচাৰটো কৰিবা সেই পিকচাৰটো নেদেখুৱাকৈ ফ্ৰেণ্ডৰ তুমি আগত হেতু এক্সপ্লেইন কৰিবা বৰ্ণনা কৰিবা ইউৰ ফ্ৰেণ্ড উইল লিসেন টু ইউ এণ্ড ড্ৰ একৰ্ডিংলি তুমি যেটো বস্তু ড্ৰয়িং কৰিছা ফ্ৰেণ্ডে তোমাৰ ফ্ৰেণ্ড গৰাকীয়ে ভালদৰে শুনিব match your drawing with the one your friend has drawn after listening to আৰু তুমি কোৱা বৰ্ণনা কৰাৰ পিছত হে বন্ধু গৰাকীও তোমাৰ নিচিনাকৈ এটা পিকচাৰ ড্ৰয়িং কৰিব are the two pictures the same আৰু তেতিয়া দুটা পিকচাৰে তোমাৰ আৰু তোমাৰ বন্ধুজনৰ দুইটা পিকচাৰে কি হ'ব একে হ'ব সেম হ'ব now the turns doing the activity have fun আৰু তোমালোকৰ খুব ভাল লাগিব এইদৰে তোমালোকে কৰিবা তাৰ পিছত 13 নম্বৰত চোৱা লেটস ৰিড দিস ওয়ার্ডস এলাউড তলত কেইটামান ওয়ার্ড দি আছে এই কেইটা ৰিডিং কৰিব লাগিব হিল ক্লিপস ৰাইজ থিং লাইটস পিক উইন মাইন তাৰ পিছত চোৱা that the letter I is pronounced in two different ways in the words এই যে আমি শব্দ গীতা ওয়ার্ড কেইটা ৰিডিং কৰিলো কি হৈছে প্ৰত্যেকটো ওয়াৰ্ডৰ মাজত কি আছে I লেটাৰটো আছে যেনে হিল ইয়াত I লেটাৰটোৰ প্ৰনাউন্সিয়েশনটো কি হৈছে ই হৈছে ক্লিফ ই উচ্চাৰণ হৈছে কিন্তু ৰাইজ
লাইটছ, মাইন, এইকেইটাত আই লেটাৰটো কি হৈছে আই মানে আকাৰ বুজাইছে, আকাৰ বুজায়, কিন্তু ইয়াত ই বুজাইছে, ইয়াত আ বুজাইছে, এইটোত আ বুজাইছে, এইটোত আ বুজাইছে। ঠিক তেনেকুৱাকৈ নাম্বাৰ বিটোত আমাক লিখিব দিছে ৰিড দ্য ৱৰ্ডছ এগেইন ইন বক্স এ। ইয়াত দুটা বক্স দিয়া আছে এ আৰু বি। ৰাইট দ্য ৱৰ্ডছ ইন হুইচ দ্য লেটাৰ্ছ ইজ প্ৰনাউন্স এজ ইন হিল। মানে ইয়াত দুটা উদাহৰণ দিয়া আছে, এক্সাম্পল হিল আৰু ৰাইজ। ইন বক্স বি ৰাইট দ্য ৱৰ্ডছ ইন হুইচ দ্য লেটাৰ আই ইজ প্ৰনাউন্স এজ ইন ৰাইজ এণ্ড এক্সাম্পল ইজ ৰিটন ইন ইচ বক্স ফৰ ইউ। তোমালোকৰ কাৰণে এক্সাম্পল দি দিছে, ঠিক তেনেকুৱাকৈ আমি কেইটামান লিখিব লাগিব ৱৰ্ড। ইয়াত হিল মানে যিটো ই বুজাইছে, ই বুজোৱা শব্দ কেইটামান ৱৰ্ড কেইটামান লিখিব লাগিব। ইয়াত দিছোঁ ক্লিফ, ইয়াত আছে, তাৰ পৰা লিখিলে হ'ব থিং, পিক আৰু উইন। গোটেইকেইটাতে আইটো ই বুজাইছে। আৰু ইয়াত আ বুজাইছে, যেনে ৰাইজ, আৰটোৰ লগত আকাৰ হৈছে ৰাইজ, লাইট, মাইন। ঠিক তেনেকুৱা আৰু কিছুমান শব্দ তোমালোকে বিচাৰি লিখিব পাৰিবা ইয়াত। নেক্সট লেটছ লাৰ্ণ চাম গ্ৰামাৰ। ইয়াত কিছুমান গ্ৰামাৰ ছেকশ্যন আছে, গ্ৰামাৰখিনি তোমালোকে চোৱা। Read the poem Afternoon on a Hill and find words which belong to different word classes. Write them down in the space given below. One word is provided as an example for each word class. মানে ইয়াত কিছুমান ব্ৰেকেটৰ ভিতৰত দিয়া আছে, সেইমতে আমি লিখিব লাগিব, ৱৰ্ড কিছুমান লিখিব লাগিব। যেনে নাউন, এ নেমিং ৱৰ্ডছ, মানে নাউন মানে কি, ইয়াৰ ব্ৰেকেটৰ ভিতৰত দি আছে এই নেমিং ৱৰ্ডছ। নাউন মানে হৈছে নাম বুজোৱা শব্দ, ৱৰ্ড মানে শব্দ, নেমিং মানে নাম। ইয়াত এক্সাম্পল হিচাপে ইয়াত এটা দিয়া আছে হিল, ঠিক তেনেকুৱাকৈ আমি লিখিম নাম বুজোৱা শব্দ ফ্লাৱাৰ, ছান, যিকোনো তোমাৰ নামটোও নিজে লিখিব পাৰা। যিকোনো নামে ইয়াত নাম বুজোৱা শব্দ লিখিলে নাউন হ'ব। নাউন মানে কি, বিশেষ্য। তাৰপিছত প্ৰনাউন, প্ৰনাউন মানে হ'ল সৰ্বনাম, অসমীয়াত সৰ্বনাম বুলি কয়। এ ৱৰ্ড ইউজ ইনষ্টেড অফ এ নাউন, মানে নাউনৰ সলনি ব্যৱহাৰ হোৱা পদক বা শব্দক কি বুলি কোৱা হয়, প্ৰনাউন বুলি কোৱা হয়। ইয়াত কি আছে আই, মাইন, মানে নিজৰ নামটো কোৱা নাই বা নাম কোৱা নাই, মই বুলি কৈছে, আই মানে মই বা মোৰ। তেনেকুৱা ধৰণৰ নাম নকয়, নামৰ সলনি যিটো ব্যৱহাৰ কৰোঁ সেইটোকে প্ৰনাউন বুলি কোৱা হয়। এডজেক্টিভ, বিশেষণ, মানে এ ৱৰ্ড ডেট ডেছক্ৰাইবছ এ পাৰ্চন অৰ এ থিং, মানে কিছুমান বস্তু বা মানুহৰ তেনেকুৱা যদি আমি গুণ বুজাওঁ তেতিয়াহ'লে তাক কি বুলি কোৱা হয়, এডজেক্টিভ বুলি কোৱা হয়, বিশেষণ। ইয়াত গ্লেডেছ কবিতাটোত আছে গ্লেডেছ, গ্লেড শব্দটোৰ পৰাই গ্লেডেছ হৈছে, আৰু কোৱাইট, এইবিলাক হৈছে এডজেক্টিভ। তাৰপিছত ভাৰ্ব মানে হৈছে ক্ৰিয়া। এ ৱৰ্ড ডেট এক্সপ্ৰেছেছ দ্য ষ্টেট অৰ এন একশ্যন, মানে কোনো কাম কৰাকে কি বুলি কোৱা হয়, ক্ৰিয়া বুলি বা ভাৰ্ব বুলি কোৱা হয়। যেনে টাচ, স্পৰ্শ কৰা, পিক, চিঙা, এইবিলাক হ'ল ক্ৰিয়া। যি কৰা, ৰান, ইট, যিকোনো কৰা, ৰাইট, ৰিড, এইবিলাক হ'ব মানে ভাৰ্ব, ক্ৰিয়া বুলি কোৱা হয় অসমীয়াত। তাৰপিছত চোৱা 15 নম্বৰৰ ৰিড দিছ লাইন ফ্ৰম দ্য পয়েম আই উইল বি দ্য গ্লেডেষ্ট থিং, মানে কবিয়ে কৈছিল আই উইল বি দ্য গ্লেডেষ্ট থিং, মই কিছুমান বস্তু অনুভৱ কৰি আটাইতকৈ সুখী অনুভৱ কৰিছোঁ। হিয়াৰ দ্য ৱৰ্ড গ্লেডেষ্ট ইজ দ্য ছুপাৰলেটিভ ডিগ্ৰী অফ দ্য এডজেক্টিভ গ্লেড, মানে মেইন ৱৰ্ডটো হৈছে গ্লেড, গ্লেডটো কি এডজেক্টিভ মানে বিশেষণ। ইয়াত কি হৈছে ছুপাৰলেটিভ ডিগ্ৰী হৈছে, EST যোগ হৈছে, সেইকাৰণে এইটোক ছুপাৰলেটিভ বুলি কোৱা হয়। দ্য কম্পাৰেটিভ ডিগ্ৰী অফ গ্লেড ইজ গ্লেডাৰ, মানে এই এডজেক্টিভ গ্লেডটো হৈছে, যদি আমি কম্পাৰেটিভ কৰোঁ তেতিয়াহ'লে ER লগাই দিয়া হয়, গ্লেডাৰ, GLADDER, গ্লেডাৰ, মানে দুটাৰ মাজত যদি আমি তুলনা কৰোঁ তেতিয়াহ'লে কম্পাৰেটিভ ডিগ্ৰী হয়। আৰু যদি বহুতৰ মাজত এজনক আটাইতকৈ বেছি বুলি আমি তুলনা কৰা, আটাইতকৈ ভাল, আটাইতকৈ বেয়া, তেতিয়া আমাৰ ছুপাৰলেটিভ ডিগ্ৰী ইউজ কৰা হয়। তোমালোকে বুজি পাবা। তাৰপিছত চোৱা ইয়াত সেইখিনি কথাকে দি আছে, উই ইউজ দ্য কম্পাৰেটিভ ডিগ্ৰী
The superlative degree of adjective for comparison, generally er is added to the adjective to make it comparative and est is added to make it superlative. মানে est যোগ কৰি superlative কৰা হয় মেইন শব্দটোৰ লগত আৰু er যোগ কৰি comparative degree কৰা হয়। তাৰপিছত এইখিনি চোৱা, লেটছ লাৰ্ণ দ্য কম্পাৰেটিভ এণ্ড চুপাৰলেটিভ ডিগ্ৰী অফ এ ফিউ এডজেক্টিভ। মানে কেইটামান ৱৰ্ড দিয়া আছে, এডজেক্টিভ দিয়া আছে, সেইকেইটাক আমি ডিগ্ৰী লৈ ৰূপান্তৰ কৰিব লাগিব। মানে ডিগ্ৰী আমাৰ তিনিটা, পজিটিভ ডিগ্ৰী, কম্পাৰেটিভ ডিগ্ৰী আৰু চুপাৰলেটিভ ডিগ্ৰী। মেইন যিটো এডজেক্টিভ হয় সেইটোক পজিটিভ ডিগ্ৰী বুলি কোৱা হয়। যেনে কোল্ড, লাইট, ক্লিন, ব্ৰাইট, টল, এইকেইটা হৈছে মানে পজিটিভ ডিগ্ৰী। তাৰপিছত এই কোল্ড শব্দটোক বা এডজেক্টিভক আমি কি কৰিম, কম্পাৰেটিভ ডিগ্ৰীলৈ ৰূপান্তৰ কৰিম। যেনে কোল্ড, কোল্ডাৰ, মানে ইয়াত ইয়াৰ যোগ হৈছে। তাৰপিছত চুপাৰলেটিভত est যোগ হৈছে। ইয়াত কৈ দিছে নহয় যে est যোগ হ'লে চুপাৰলেটিভ হ'ব, er হ'লে কম্পাৰেটিভ হ'ব। ইয়াত er হৈছে আৰু ইয়াত est হৈছে। এই লক্ষ্য কৰিবা তোমালোকে। লাইট, লাইটাৰ, তাৰপিছত লাইটেষ্ট, ক্লিন, ক্লিনাৰ, ক্লিনেষ্ট, ব্ৰাইট, ব্ৰাইটাৰ, ব্ৰাইটেষ্ট, টল, টলাৰ, টলেষ্ট। এইবিলাক হৈছে ডিগ্ৰী। ডিগ্ৰী তিনিটা তোমালোকে মনত ৰাখিবা, পজিটিভ ডিগ্ৰী, কম্পাৰেটিভ ডিগ্ৰী আৰু চুপাৰলেটিভ ডিগ্ৰী। তাৰপিছত চোৱা, নাও কমপ্লিট দ্য ফলোয়িং টেবুল। মানে তলত টেবুল এখন দিয়া আছে, সেইখন আমি কমপ্লিট কৰিব লাগিব। ইয়াত ব্লেংকছ আছে। মানে পজিটিভ ডিগ্ৰী দিয়া আছে কোৱাইট। এতিয়া কম্পাৰেটিভ ডিগ্ৰী আমি কৰিব লাগিব। কোৱাইটৰ লগত ইয়াৰটো প্লাছ কৰি দিলে হৈ যাব, কোৱাইটাৰ। তাৰপিছত চুপাৰলেটিভ ডিগ্ৰী হ'ব কোৱাইটেষ্ট, মানে est প্লাছ কৰি দিলে হ'ব। ইয়াত দিয়া নাই, চ' কম্পাৰেটিভটো দিয়া আছে চেফাৰ। ইয়াৰ মেইন শব্দ এডজেক্টিভ হ'ব চেফ, ইয়াত হ'ব চেফেষ্ট। তাৰপিছত ইয়াত দিয়া নাই, কম্পাৰেটিভ দিয়া নাই, চুপাৰলেটিভটো দিয়া আছে শ্ল'ৱেষ্ট, গতিকে ইয়াত শ্ল'ৱাৰ হ'ব, ইয়াত শ্ল' হ'ব মেইন এডজেক্টিভটো। একেবাৰে ইজি হয়, তোমালোকে অলপ গুৰুত্ব দিলে এইখিনি পাৰিবা। তাৰপিছততো চোৱা, লুক এট দ্য টু পিকচাৰ্ছ গিভেন বিলো, হুইচ পিকচাৰ্ছ ডু ইউ লাইক মোৰ এণ্ড হোৱাই। ইয়াত দুটা পিকচাৰ দি আছে, কোনটো কিয় তোমাৰ ভাল লাগিছে ইয়াত তুলনা কৰিব দিছে। ডিছকাছ উইথ ইউৰ ফ্ৰেণ্ড, ফ্ৰেণ্ডৰ লগত আলোচনা। ইউ কেন ইউজ দ্য এডজেক্টিভছ গিভন ইন দ্য বক্স। মানে এডজেক্টিভ দুটা ইয়াত বক্সত দিয়া আছে ইন দ্য কম্পাৰেটিভ ডিগ্ৰী ফৰ্ম। তোমালোকে কম্পাৰেটিভ ডিগ্ৰীত লিখিব লাগিব। মানে গ্ৰীণ হ'লে কি হ'ব, এইটো যদি বেছি গ্ৰীণ হয় এইটো গ্ৰীনাৰ, ক্লিন, ক্লিনাৰ। কম্পাৰেটিভ হ'লে ইয়াৰটো প্লাছ কৰি দিলে হৈ যাব। তাৰপিছত চোৱা, ৱৰ্ক উইথ ইউৰ ফ্ৰেণ্ড এণ্ড ছাজেষ্ট ছাম ৱেজ টু প্ৰটেক্ট নেচাৰ। তাৰপিছত কেনেকৈ নেচাৰক প্ৰটেক্ট কৰিব লাগে, আমি ৰক্ষা কৰিব লাগে, সেইটো বন্ধুবৰ্গৰ লগত আলোচনা কৰি তোমালোকে লৈ ল'বা। তাৰপিছত 16 নম্বৰত চোৱা, ৰিড দিছ লাইনছ ফ্ৰম দ্য পয়েম। এই কবিতাটিৰ পৰা এই লাইনকেইটা দিয়া আছে, এই লাইনকেইটা পঢ়ি লোৱা। আই উইল বি দ্য গ্লেডেষ্ট থিং। কবিয়ে নিজে কৈছিলে এইকেইটা লাইন। আই উইল টাচ এ 100 ফ্লাৱাৰ্ছ, আই উইল লুক এট ক্লিফছ এণ্ড ক্লাউডছ, আই উইল মাৰ্ক উইথ হুইচ মাষ্ট বি মাইন। মানে গোটেইকেইটাত উইল ব্যৱহাৰ হৈছে। মানে উইল, চেল এইবিলাক কিহত ব্যৱহাৰ হয়, ফিউচাৰ টেন্সত। আমাৰ যে টেন্স আছে তোমালোকে জানিবাই, হয়তো বহুতে জানাই। প্ৰেজেণ্ট টেন্স, পাষ্ট টেন্স এণ্ড ফিউচাৰ টেন্স, তিনিটা টেন্স আছে। ইয়াত ফিউচাৰ টেন্সতে আছে কবিতাটো। ইয়াত চোৱা, হুৱেন উই টক এবাউট ইভেণ্টছ অৰ একশ্যনছ ডেট উইল হেপেন ইন দ্য ফিউচাৰ। যেতিয়া আমি ফিউচাৰত বা ভৱিষ্যতত কিছুমান কথা ক'ম, তেতিয়া সদায় কি হয়, ফিউচাৰ টেন্স হয়। উই ইউজ উইল, আমি তেতিয়া উইল ব্যৱহাৰ কৰোঁ। উই অলছ' ইউজ চেল, আৰু আমি চেল ব্যৱহাৰ কৰোঁ। এণ্ড আদাৰ ভাৰ্বছ টু টক এবাউট একশ্যনছ ডেট উইল কিউৰ এট চাম টাইম ইন দ্য ফিউচাৰ। মানে আমি ফিউচাৰত যদি কিছুমান বা ভৱিষ্যতৰ কিছুমান যদি চেণ্টেঞ্চ আমি লিখোঁ বা যিবিলাক আমি কথা কওঁ ভৱিষ্যতক লৈ, তেতিয়া আমি চেল বা উইল ব্যৱহাৰ কৰোঁ। এতিয়া চোৱা, লুক এট দ্য চেণ্টেঞ্চ কেইটা চোৱা, তলত দিয়া আছে। দ্য পয়েট গ'জ টু দ্য হিল ইন দ্য আফটাৰনুন। মানে কবিগৰাকীয়ে আবেলি সময়ত
পাহাৰৰ ওপৰলৈ গৈছে এইটো কি আছে দ্য পয়েট টাচ দ্য ফ্লাৱাৰ্ছ মানে এই দুটা সেন্টেন্স চোৱা when we talk about events or actions that take place regularly we use the simple present tense মানে এইটো simple present tense আছে মানে বৰ্তমান সময়ত এই সেন্টেন্সটা ব্যৱহাৰ কৰা হৈছে ইয়াক প্ৰেজেন্ট টেন্স বুলি কয় সিম্পল প্ৰেজেন্ট টেন্স বুলি কোৱা হয় আগৰটো আছিল ফিউচাৰ টেন্স এটো হল সিম্পল প্ৰেজেন্ট টেন্স নেক্সট ওয়ান নাও রাইট ডাউন টু সেন্টেন্স স্টেটিং দ্য activities that you will do tomorrow in the space given below we use will or shall will আৰু shall ব্যৱহাৰ কৰি দুটা সেন্টেন্স লিখিব দিছে তলত ইয়াত মই দিছো I will help you for read মই তোমাক পঢ়াৰ কাৰণে সহায় কৰিম মানে will টো কেতিয়া ব্যৱহাৰ হয় যেতিয়া একেবাৰে নিশ্চিত তেতিয়া will ব্যৱহাৰ হয় ফিউচাৰ টেন্সত I shall go to school tomorrow আৰু এইটো ফিউচাৰতে ব্যৱহাৰ কৰা হয় shall টো কিন্তু will টো বেছি জোৰ বুজায় shallত কৈ will টো থাকিলে বেছি জোৰ বুজায় এই দুটাই মই অহাকালি স্কুললৈ যাম এটো হৈছে I shall go to school তাৰ পিছত সোৱা write down what you usually do in the morning use simple present tense মানে তুমি ৰাতিপুৱা ব্যৱহাৰ কৰা যি কৰা তুমি ৰাতিপুৱা বা মৰ্নিংত তেনেকুৱা তোমাৰ সিম্পল প্ৰেজেন্ট টেন্সত দুটা সেন্টেন্স লিখিব দিছে যেনে I get up early in the morning মই ৰাতিপুৱা সোনকালে উঠো এটো হয় সিম্পল প্ৰেজেন্ট টেন্সত আছে আৰু I walk in the morning মই ৰাতিপুৱা খোজ কাঢ়ো এটো দুটাই সিম্পল প্ৰেজেন্ট টেন্সত আছে এনেকুৱা ধৰণৰ সেন্টেন্সক সিম্পল প্ৰেজেন্ট টেন্সৰ সেন্টেন্স বুলি কোৱা হয় গতিকে ছাত্ৰ-ছাত্ৰী সকল আজিৰ ভিডিওটি মানে যদি ভিডিওটি চাই ভাল লাগে তেতিয়া হলে ভিডিওটিত লাইক এটা কৰিবা কমেন্ট কৰিবা আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা এনেকুৱা ভিডিও পোৱাৰ বাবে আৰু নেক্সট লেসন খিনিও মই ভিডিওৰ জৰিয়তে তোমালোকৰ মাজলৈ আগবঢ়াই দিম আজিলৈ এৰিছো ধন্যবাদ